গুড মৰ্ণিং গাইজ কি খবৰ আপোনালোকৰ নিশ্চয় ভাল আনিব ভাল আছোঁ আপোনালোকৰ আশীৰ্বাদত দেখিছেনে চাওকচোন কিমান বতাহ দিছে নহয় আজি ভাবিলোঁ অলপ দেখুৱাওঁ লগতে এটা ৰেচিপিও বনাওঁ এই দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ ভাবি যাওঁ আপোনালোকক সেই গাইজ আজি বনাম মাংস ৰুণি এটা ৰেচিপি আৰু কাৰণে মাংস লৈছোঁ পাঁচশ গ্ৰাম এয়া পিঁয়াজ দুটাক কাটি লৈছোঁ আজি মাংসও বনাওঁ পিঁয়াজলৈ ভিতৰত চাই থাকো ভিতৰত সম্পূৰ্ণভাৱে আৰু স্কিপ নকৰাকৈ অলৰেডি কেৰেকী গল হ'বলৈ দিছোঁ মই বা তেলখিনিও গৰম হৈছে এয়া দি দিছোঁ কেইটামান নহৰু পেষ্টটো দি দিলোঁ পিঁয়াজখিনি অলপ ৰংচমোৱা কৰি লওঁ পিঁয়াজখিনি মোৰ ৰংচমোৱা হৈছে ইয়াত এতিয়া মই মাংসখিনি দি দিলোঁ মাংসখিনি মই অলপর গুড়ি লড়াই দিছি অলপুরি দিছি এসামু দিছি নিম এর অল্পগুলি লড়াই দিল আৰু ইয়াৰ পৰা বিলাহীটো দিছোঁ দিলেহিটো বা ধুনীয়া হোৱা আলু সোৱাদ লাগে অলপ দিছোঁ ইয়াতো এখন তেতিয়া মই ঢাকনি লৰাই থৈ দিম দুই মিনিটমান যোৱাৰ পিছত ঢাকোনখন মই গুচাই দিলোঁ দেখিছেনে মাংসৰ পৰা ইমান পানী ওলাইছে এইখিনি পানী মই নাইকিয়া হৈ যাবলৈ দিম কণীবোৰ তোমাৰ এনেদৰে মাৰি থৈ দিম ইয়াত কণীবোৰ মই গুচাই দিলোঁ কেইদিনমান হোৱাৰ পিছত ইয়াতে এতিয়া মই চিকেন মছলা দিছোঁ এচামুচ চিকেন বনাইছোঁ চিকেন মছলাই দি দিছোঁ এনেদৰে অলপ অলপ কৰি লৰাই দিছোঁ এতিয়া গ্ৰেভিটো কি ধুনীয়া হৈছে লৰাই বিলাহী দিয়াৰ বাবে কোনটো আপোনালোকে বিলাহী দিব ইয়াত গ্ৰেভিটো খাবলৈ ধুনীয়া হৈছে কি ধুনীয়া আছে কালাৰটো মজা হৈছে সেইখিনিতে ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে ফেচবুক পেজতো ফ'ল' কৰি দিব ধন্যবাদ জয় ইয়াৰ অসম